নমস্কাৰ বন্ধু বান্ধৱী সকল মোৰ আন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই এটা ভেনিলা কেক বনাবলৈ আহিছোঁ নো কেক নো কুকার নো ওভেন আপোনালোকে যদি মোৰ ভিডিঅটো চাই ভাল পায় লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব আৰু কমেন্ট কৰিব আহকচোন মই এতিয়া এই ভেনিলা কেকটো নো কেনেকৈ বনাও এগলেস কেকটো চাও আহক আৰু কি কি বস্তু লাগে আপোনালোকৰ লগত শেয়ার কৰো এয়া এটো এটা কাপ ললো মই চাহখোৱা কাপ হয় হেতু কাপত তে জুকটো লৈছো কাৰণ মোৰ মেজাৰমেণ্ট কাপ নাই এটো কাপৰ এক কাপ চেনি লৈ মই মিক্সিত গুড়া কৰি ললো পাউডাৰ সুগাৰ বনাই ললো এটো ভেনিলা এসেন্স এটো মই ইউজ কৰিম এটো মই বেকিং পাউডাৰ ইউজ কৰিম মই সোদা নিদো কেকত এটো আমুল দাজা গাখীৰ ব্যৱহাৰ কৰিম মই কেকটোত এটো কাপ ললো মই এতিয়া এটো কাপত তে গোটেই বস্তুখিনি মই মেজাৰমেণ্ট কৰি লম এটো কাপতে আপোনালোকে যদি ব্যৱহাৰ কৰে এনেকেই লব এটো কাপৰ দুকাপ মই ময়দা লম লৈছো ময়দাখিনি এখন চালনীত দি পেলাই চালি লব লাগে কাৰণ ময়দাত বহুত কিবা কিবি লেতেৰা বস্তু থাকে আৰু ময়দাখিনি চালি ললে কেকটো স্পঞ্জি হয় ভাল হয় আৰু ময়দাখিনিৰ লগতে মই পাউডাৰ সুগাৰখিনিও দি দিছোঁ পাউডাৰ সুগাৰখিনি দি পেলাই ধুনীয়াকৈ চালি লৈছোঁ মই এনেকৈ এটা বাটিত ধুনীয়াকৈ চালি লৈ পেলাই অলপ কমি যাওঁতে কাৰণ চালনীখন ভৰ্তি হৈ গৈছিল যে এতিয়া এচামুচ মই বেকিং পাউডাৰ দি দিছোঁ মই কিন্তু খোৱা চৌদা ইউজ নকৰোঁ কেকত কাৰণ খোৱা চৌদাটো খোৱা ইমান ঠিকো নহয় অকণমান বেকিং দিওঁ কেকটো ফুলিব লাগিব কাৰণে এনেকৈ চালি ললোঁ গোটেইখিনি শুকান বস্তু এয়া চাওকচোন চলাৰ পিছত কিমান গোটা অলপ গোটা গুটি পাউডাৰ চুগাৰ তাৰপিছত ময়দাত থকা লেতেৰাখিনি ৰৈ গ'ল সেইখিনি এতিয়া শুকান চেনি বেকিং ময়দা মিশ্ৰণখিনি এতিয়া মই এইটো চাহ খোৱা কাপটোৰ একাঙুল কমাই লৈছোঁ তেলটো একাপ ভৰ্তিকৈ দিয়া নাই মই অকণমান কমাই লৈছোঁ ময়দা জোখা কাপটোতে মই লৈছোঁ ৰিফাইনটো লৈ পেলাই এখন চামুচেৰে ধুনীয়াকৈ মিশ্ৰণটো কৰি ললোঁ মই ধুনীয়াকৈ লৰাই ল'ব লৈ পেলাই মই সেই একেটা কাপতে একাপ গাখীৰ দিছোঁ ৰুম টেম্পাৰেচাৰত থকা গাখীৰ ল'ব আপোনালোকে গাখীৰটো প্ৰথমতে আপোনালোকে কমাই কমাই দিব কাৰণ আন্দাজটো নহ'লে কেকটো ঢিলা টান হৈ যাব পাৰে বেছিকৈ পনীয়া হৈ যাব পাৰে চাওক এয়া মোক কি ধুনীয়া এটা পেষ্ট হৈ গ'ল পেষ্টটো অলপ লাহে লাহে লৰাই থাকি দিলোঁ মই গোটেই মিশ্ৰণখিনি লৰাই লৈ মই ইয়াত মই দুচামুচ ভেনিলা এচেন্স দিছোঁ চাওক চামুচ দুচামুচ ভেনিলা এচেন্স দি দিছোঁ মই দি পেলাই আকৌ চামুচখনেদি লৰাই দিম লৰাওঁতে অকণমান পেষ্টটো গাঢ় হোৱা যেন পালোঁ আকৌ দুচামুচৰ জোখত মই গাখীৰ দি দিলোঁ চাহখোৱা চামুচৰ দুচামুচৰ জোখত মই আকৌ গাখীৰ দি দিলোঁ দি পেলাই গোটেই মিশ্ৰণখিনি সুন্দৰকৈ লৰাই দিলোঁ এয়া চাওক এডাল ৰিবনৰ নিচিনাকৈ পৰাকৈ পেষ্টটো হ'ব লাগে একে বেছি গাঢ় হ'বও নালাগে পাতল হ'বও নালাগে এটা মই পেন ল'লোঁ লৈ পেলাই তেল দি তেল প্ৰথম ৰিফাইন অকণ সানি ল'লোঁ মই ৰিফাইন ঘি বাটাৰ আপোনালোকৰ নিজৰ ইচ্ছা যি সানি লয় মই অকণমান ৰিফাইন সানি ল'লোঁ পেনটোত লৈ পেলাই শুকান ময়দা অকণ দি গ্ৰীজ কৰি ল'লোঁ লাষ্টিং কৰি পেলাই মই কেকৰ বাটাৰখিনি তাত দি দিলোঁ চাওকচোন কেকৰ বাটাৰখিনি কিমান ধুনীয়া এটা ৰিবনৰ নিচিনাকৈ পৰিছে বস্তুখিনি ধুনীয়াকৈ মই কেকৰ পেনটোত দি দিলোঁ
এনেকে তিনিবার মান টেপতে পাই দিছো কারণ এয়ার বাবুল হব পারে এয়ার সময় থাকিলে কেকটো ভালকে নহব এটো এটা সসপেন বহাই দিছো মই কারণ মই কুকার ইউজ করা নাই ওভেন ইউজ করা নাই সসপেনত বনাইছো কেকটো মই আজি এডাল স্ট্যান্ড বহাই থৈ মই 10 মিনিট কারণে ফ্রি হব দিছিলু এতিয়া মই কেকটো বহাই দিলু বহাই দি 45 মিনিটৰ কারণে কেকটো মই হিট হব দিলু বেক হব দিলু বেক হোৱাৰ পিছত ইয়া চাওক কি ধুনীয়া এটা কেক কেকটো বৰ ধুনীয়াকৈ ফুলি আহিলে 50 মিনিটৰ পিছত মই কেকটো চালু চাওক এখন চুৰি ভৰাই চালু একো লাগি অহা নাই কাৰণ কেকটো সম্পূৰ্ণৰূপে বেক হৈ গ'ল 10 মিনিটৰ কাৰণে মই আকৌ ঠাণ্ডা হ'ব দিলোঁ কেকটো ঠাণ্ডা হ'ব দিলোঁ ঠাণ্ডা হোৱাৰ পিছত দুটা ডাই মিক্স চকলেট ল'লোঁ মই চকলেটখিনি লৈ পেলাই এই চকলেট দুটা মই গৰম গাখীৰত অকণমান সময়ৰ কাৰণে গলাই ল'লোঁ গলাই লৈ পেলাই কেকটো ঠাণ্ডা হ'ল এতিয়া মোৰ কাৰণ কেকটো এনেকৈও খাব পাৰিলোঁ হ'লে কেকটো কিন্তু ল'ৰা ছোৱালীকেইটাই কৈ আছে নহয় চকলেট অকণ ওপৰত ষ্টেল কৰি দিব লাগে কাৰণ কাইলৈ সিহঁতৰ দেউতাকৰ জন্মদিন মোৰ হাজবেণ্ডৰ কাইলৈ জন্মদিন সেই উপলক্ষে কেকটো বনোৱা হৈছে সিহঁতে কৈ আছে মা চকলেট কেক অকণ বনোৱা চকলেট দিয়া ওপৰত চকলেট দিয়া সেইটো কাৰণে চকলেট গলাই পেলাই অকণ গাৰ্নিছ কৰি দিলোঁ চাওকচোন ডাইৰী মিল্কখিনি গলাৰ পিছত কি সুন্দৰ লাগিছে দেখিবৰ কাৰণে এটা দুখ লাগিছে কেকটো মই আপোনালোকক কাটি দেখাব নোৱাৰিলোঁ কাৰণ কেকটো দেউতাকৰ বাৰ্থডে কাৰণে বনোৱা হৈছে আজি কাটিবলৈ সিহঁতে নিদিয়ে কাৰণ পাপাকৰ বাৰ্থডে বাৰ্থডেত কাটিব সিহঁতে পাপাকৰ হতুৱাই কেকটো কটাব আকৌ সারপ্রাইজ হয় তো সারপ্রাইজ গিফট হিহতে তৈয়াৰ কৰিছে মোৰ হতো নাই হতে অকণমান বনাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব মোৰ চেনেলটো রেডি হৈ গ'ল ছোৱালীয়ে ঘৰত থকা বস্তু দিয়ে হেপি বাৰ্থডে লিখি দিলে দেউতাকৰ কেকত এতিয়া মোৰ কেক ৰেডি আহোঁ আজিলৈ